সুপ্রভাত। আজিৰ দিনটো ৰাখিফল আমাৰ প্ৰণামে পুনৰ আপোনালোকৰ মাজত উপস্থিত হৈছো। পোনপ্ৰথমে আপোনালোক সকলোলৈ বহুত বহুত ধন্যবাদ যে আপোনালোকে আমাৰ অনুষ্ঠান দৈনিক ৰাখিফল চাই খুবেই ভাল পাইছে আৰু খুবেই মৰম দিছে। আপোনালোকৰ লাইক আৰু কমেণ্টৰ জৰিয়তে আমি দুগুণ উৎসাহ পাওঁ। গতিকে আপোনাৰ দিনটো ৰাখিফল অতি সোনকালেই পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থবলৈ নাপাহৰিব। এতিয়া আহিছোঁ ৰাখিফলৰ মাজলৈ। আজি ইংৰাজীৰ 27 জুলাই আৰু অসমীয়াৰ 10 শাওন বৃহস্পতিবাৰ। আজি শুক্লা নৱমী। আজি জাত কৰ্ম, আৰোগ্য স্নান আদিৰ দৰে শুভ কৰ্ম কৰিব পাৰে। ৰাতি 11:29ৰ পৰা 12:49লৈ আজি অমৃত যুগ আছে, অৰ্থাৎ এই সময়ত কাম কৰিলে শুভ হ'ব। দিনৰ 2:57ৰ পৰা 6:04লৈ আৰু ৰাতি 11:29ৰ পৰা 12:49লৈ কোনো শুভ কৰ্ম থাক নিদিব, কিয়নো এই সময়ত কাল ৰাতি আৰু কালবেলা যুগ আছে। আজি কাৰোবাৰ আদ্য ঋতু হ'লে 15 দিনীয়া বেচা যুগ মতান্তৰে 3 মহীয়া পতিহীনা যুগ ধৰা হ'ব আৰু আজি কাৰোবাৰ মৃত্যু হ'লে দীপত দূৰ পাব। এতিয়া চাওঁ হওক আজিৰ ঋতু ৰাখিফল সমূহ। মেঘ ৰাশি জাতক জাতিকাসকলৰ আজি কামৰ হেঁচা অলপ হতাশ আৰু ভাগৰতালৈ আহিব। আপুনি পইচা আয় কৰিবলৈ বহুত উৎসৰ সন্ধান পাব। ৰোমাঞ্চৰ ফাইলটি চাবলৈ গ'লে আজি বহুত ভাল দিন নহয়। নিজৰ উদ্দেশ্যৰ দিশে শান্তিৰে আগবাঢ়ি থাকক আৰু সফলতা লাভ হ'লেহে নিজৰ উদ্দেশ্য অন্যৰ আগত প্ৰকাশ কৰিব। আপোনাৰ বৈবাহিক জীৱন আপোনাৰ পৰিয়ালত চলি থকা নয়াৰ্থক ভাৱ ভংগীৰ বাবে বেয়াকৈ প্ৰভাৱিত হ'ব পাৰে। ব্ৰেক ৰাখি জাতক জাতিকাসকলে আজি আপুনি ঊৰ্জা আৰু শক্তিৰে ভৰপূৰ হ'ব। নিজৰ আয় পইচা ভাবি চিন্তি নিৱেশ কৰাতহে লাভ আছে। সন্তানৰ স্বাস্থ্যই আপোনাৰ অশান্তিৰ কাৰণ হ'ব পাৰে। সহকৰ্মী আৰু ডাঙৰজনৰ পৰা পোৱা সহযোগে আপোনাক উৎসাহিত কৰিব। মিথুন ৰাশি জাতক জাতিকাসকলৰ আজি কামৰ হেঁচাই অলপ হতাশা আৰু ভাগৰতালৈ আহিব। নিজৰ বাবে পইচা জমা কৰা দীৰ্ঘদিনীয়া সপোন আপোনাৰ পূৰণ হ'ব, লগতে উচিত মূল্যৰ ধনো জমা হ'ব। ওচৰ চুবুৰীয়াৰ লগত হোৱা কাজিয়াই আপোনাৰ মন বেয়া কৰিব পাৰে। সকলোতকৈ ভাল সম্বন্ধ বৰ্তাই ৰাখিবলৈ চেষ্টা কৰক। অফিচত কোনোবাই আপোনাৰ কামৰ মাজত আজি সমস্যাৰ সৃষ্টি কৰিব পাৰে, সেয়াবে সাৱধানে থাকক। আজি আপুনি বিনা কাৰণত কিছু লোকৰ লগত হয়তো তৰ্কাতৰ্কি লাগিব পাৰে। কৰ্কট ৰাশি জাতক জাতিকাসকলে ব্যস্ত দিনযোৰাৰ পাছতো আপোনাৰ স্বাস্থ্য ভালে থাকিব। আজি যদি আপুনি বেলেগৰ কথা মানি ক'ৰবাত অৰ্থ বিনিয়োগ কৰে, তেন্তে আৰ্থিক লোকচান হোৱাটো এক প্ৰকাৰ নিশ্চিত। পৰিয়ালৰ সদস্যৰ মাজত পইচাক লৈ কাজিয়া হ'ব পাৰে। কাম আৰু ঘৰৰ চাপে আপোনাক খঙাল কৰিব পাৰে। সিংহ ৰাশি জাতক জাতিকাসকলৰ আজি আপোনাৰ দিনটো লাভত যাব আৰু আপুনি বহুদিনীয়া বেমাৰৰ পৰা অলপ শান্তি অনুভৱ কৰিব। আজি ডাঙৰজনক সেৱা কৰি ঘৰৰ পৰা ওলালে আপোনাৰ ধন লাভ হ'ব পাৰে। পৰিয়ালৰ সদস্যসমূহৰ লগত অলপ অৱসৰৰ সময় অতিবাহিত কৰক। এই ৰাশিৰ বয়সীয়া লোকসকলে আজি খালী সময়ত পুৰণি মিত্ৰক লগ কৰিবলৈ যাব পাৰে। কন্যা ৰাশি জাতক জাতিকাসকলক আজি কিছু চিন্তা আৰু সামাজিক মতভেদে আপোনাক অস্থিৰ আৰু অসহজ কৰি তুলিব। পৰিয়ালৰ সদস্যৰ ভাল পৰামৰ্শ আজি আপোনাৰ বাবে লাভদায়ক নিৰ্ণয় হ'ব। প্ৰেমৰ ফালে চাবলৈ গৈছে আজি দিনটো বহুত ভাল হ'ব। যিকোনো বিবাদত আপুনি আজি ৰাজত্ব কৰিব। তুলা ৰাশি জাতক জাতিকাসকলে দূৰণিবতীয়া যাত্ৰাৰ বাবে ওলাইছে যদি নিজৰ বহুমূলীয়া বস্তুবোৰত বিশেষ মনোযোগ দি ৰাখিব, নহ'লে চুৰি হোৱাৰ সম্ভাৱনা আছে। আপোনাৰ লক্ষ্যত উপনীত হ'বৰ বাবে এয়া বহুত ভাল দিন। এই বিষয়ত আপুনি নিজৰ বন্ধুৰ সহায় ল'ব পাৰে। প্ৰয়োজনতকৈ বেছি খৰচ কৰাৰ পৰা বিৰত থাকক। বৃশ্চিক ৰাশি জাতক জাতিকাসকলৰ ব্যস্ত ভৰা দিন হোৱা সত্ত্বেও আপোনাৰ স্বাস্থ্য আজি ভালে থাকিব। নিজৰ দৈনন্দিন খৰচত নিয়ন্ত্ৰণ ৰাখক। অফিচত এক আনন্দৰ পৰিৱেশৰ সৃষ্টি হ'ব। আৰ্থিক স্থিতি ভাল কৰিবৰ বাবে তামৰ পাত্ৰত পানী খাওক। ধনুৰাশি জাতক জাতিকাসকলৰ সুখেদি ভৰা ভাল দিন হ'ব। যিসকল লোকে ক্ষুদ্ৰ উদ্যোগ পৰিচালনা কৰে তেখেতসকলক আজি কোনোবা ঘনিষ্ঠ প্ৰাপ্য উপদেশ মতে আৰ্থিক লাভ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। প্ৰেমৰ ফালেদি চাবলৈ গ'লে আজিৰ দিনটো ভালেই যাব। কাম কাজত আহি থকা পৰিৱৰ্তনৰ বাবে আজি লাভান্বিত হ'ব। আজি আপুনি নতুন চিন্তাধাৰাৰে পৰিপূৰ্ণ হ'ব আৰু যি কামেই কৰিবৰ বাবে পচন্দ কৰিব তাতে আপুনি প্ৰয়োজনতকৈ অধিক লাভ পাব। মকৰ ৰাশি জাতক জাতিকাসকলে অন্যৰ সফলতাক প্ৰশংসা কৰি আপুনি মানসিক তৃপ্তি লাভ কৰিব পাৰে। আপোনাৰ বিনিয়োগ আৰু ভৱিষ্যতৰ যোজনাসমূহক গোপনীয় ৰাখক। পাৰিবাৰিক সমস্যা অথবা জীৱনসংগীৰ লগত চলি থকা অশান্তি আপোনাৰ মানসিক অশান্তিৰ কাৰণ হ'ব পাৰে। কুম্ভ ৰাশি জাতক জাতিকাসকলে নিজৰ ওপৰত ধ্যান দিয়াটো প্ৰয়োজন। কোনো কাৰণ অবিহনে চিন্তিত নহ'ব। আপুনি যিকোনো যোজনাত বিনিয়োগ কৰাৰ আগতে দুবাৰকৈ চিন্তা কৰক। কোনোবা আত্মীয় যিজন বহুত দূৰত থাকে তেখেতৰ লগত আজি সম্পৰ্ক স্থাপন হ'ব পাৰে। আপুনি অনুভৱ কৰিব যে আপোনাৰ সৃজনাত্মক গুণ ক'ৰবাত যেন হেৰাই গৈছে আৰু নিৰ্ণয় লওঁতে আপুনি আজি বহুত সমস্যাৰ সন্মুখীন হ'ব পাৰে।
মীন ৰাশি জাতক জাতিকাসকল আশাবাদী হওক আৰু সদায় ধনাত্মক দিশৰ পিনে লক্ষ্য কৰক। আপোনাৰ বিশ্বাস আৰু উদ্দীপনাই আপোনাৰ ইচ্ছা আৰু আকাংক্ষাসমূহৰ বাবে নতুন বাট মুকলি কৰিব। যিসকলে ইতিমধ্যে শ্বেয়াৰ মাৰ্কেটত অৰ্থ বিনিয়োগ কৰিছে তেখেতৰ আজি লোকচান হ'ব পাৰে। আপোনাৰ পৰিয়ালৰ সদস্যৰ প্ৰয়োজনৰ ওপৰত গুৰুত্ব দিয়াটো আপোনাৰ প্ৰাথমিকতা হ'ব লাগে। আপুনি আজি বহুত সুযোগ লাভ কৰিব। দিনটো ৰাখিবৰ আজিলৈ ইমানেই। কাইলৈ মই পুনৰ লিখিম আমাৰ এই শিতান, য'ত মই আপোনালোকক জনাম যে আপোনালোকৰ দিনটো কেনেদৰে যাব। সকলোৰে আজিৰ দিনটো শুভ হওক। ধন্যবাদ।